Headlines আগবঢ়াইছে Royal Global University. পঢ়িব অসম, বাঢ়িব অসম। নগাঁও সঞ্চালকৰ ঘটনা গৰৈ মাৰিৰ ঢিং ৰোডত এটা পলিথিনৰ বেগৰ ভিতৰত উদ্ধাৰ মানুহৰ এটা কটা ভৰি। ঘটনা সলিড আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত। গায়ক দীক্ষু শর্মার ঘরতে লুকাই আছিল সুমি বরা। মঙ্গলবারের দিনের এক বজার পর নিশা বারো বজালো দীক্ষুর ঘরতে আছিল রিল অভিনেত্রী গড়ি। সাংবাদিকে দীক্ষুর ঘর সম্মুখের পর যার পিছন উলাই গেছিল সুমি আর টার্কি। গ্রেপ্তার ভয়ত গুয়াহীতে এখনে এখনে আত্মগোপনের স্থান সলনি সুমি বরার। ইজনের পিছন সিজন বন্ধু স্থানীয় গায়ক অভিনেতার ঘর আত্মগোপন সুমি বরার। প্রবঞ্চক বিশাল ফুকনের গ্রেপ্তার পিছরের পলাতক হয়ে আছে কোরিওগ্রাফার সুমি বরা। সোমবারে নিশার পর বন্ধ হয়ে আছে সুমির মোবাইল ফোন। ডিব্রুগড় আদালতত হাজির করা হল বিশাল ফুকনক। আরক্ষী জেরাত পোহর আছে বিশালের বহু তথ্য। ডিব্রুগড় সিং চাপুরি আর বৈরাগী মঠত দুটাক কার্যালয় আছে বিশাল ফুকনের। সুমি বরার ভাতৃ রাজীব বরাকু থানাত হাজিরর নির্দেশ। মারাথান জেরার অন্তত স্বপ্ননীল দাসক গ্রেপ্তার। 20 ঘণ্টার জেরার অন্তত স্বপ্ননীলক গ্রেপ্তার করেছে দিসপুর আরক্ষী। স্বপ্ননীলর দিসপুর সুপার মার্কেটত থাকা কার্যালয় সিল করার জব্দ স্বপ্ননীল দাসর তিনিখনক বিলাসী বাহন। ট্রেডিংয়ের টোপেরে কোটি কোটি টাকা আত্মসাত করার অভিযোগ। তেজপুরত আরক্ষীর জালাত মোস্ট ওয়ান্টেড হেমেন রাভা। হেমেন রাভার বিরুদ্ধে অনলাইন ট্রেডিংয়ের নামত 300 কোটির অধিক টাকা আত্মসাত করার অভিযোগ। দীর্ঘদিন ধরে আত্মগোপন করে আছিল রাভায়। মহানগরীর জালুকবাড়ি আরক্ষী চকীত আসামির রহস্যজনক মৃত্যু। লকআপর বাথরুমত উদ্ধার অভিযুক্তর মৃতদেহ। চুরির অভিযোগত দুদিন পূর্বে আরক্ষীকে গ্রেপ্তার করেছিল লোকজনক। ঘটনাক গাব দিয়ার চেষ্টা জালুকবাড়ি আরক্ষীর। লক্ষীমপুরত রাজ্য কেবিনেট বৈঠক। কেবিনেটের পূর্বে কেবাটাও প্রকল্প মুকলি মুখ্যমন্ত্রীর। মঙ্গলবারে লক্ষীমপুরত উপস্থিত কেবাজনো মুখ্যমন্ত্রী। স্টক মার্কেটত বিনিয়োগের নামত ধন আত্মসাত করা প্রবঞ্চক কঠোর সকিয়নি মুখ্যমন্ত্রী। কি করে গ্রেপ্তার হব পলাতক কেবাটাও প্রবঞ্চক। মুখ্যমন্ত্রীর নির্দেশের পিছতে থানায় থানায় গোচর রুজু করে আরক্ষীর অপারেশন স্টক দালাল। প্রতিখন জেলার আরক্ষী অধীক্ষকরে ভিডিও কনফারেন্স যোগে বৈঠক আরক্ষী সঞ্চালক প্রধানের। আজি শঙ্করদেবর তিথি। গুরুজনার তিরুভা তিথি উপলক্ষে সত্র নামঘর পরপর নাম কীর্তন প্রসঙ্গ। হেডলাইন্স আগবাইছে রয়্যাল গ্লোবাল ইউনিভার্সিটি। পড়িব অসম, বাড়িব অসম। নমস্কার। গাঁও চহর জেলার খবর স্টুডিওত মস্মিতা গোস্বামী। নগাঁৱত মানুহৰ কটা ভৰি উদ্ধাৰক লৈ চাঞ্চল্য। গৰৈমাৰী ঢিং ৰোডৰ কাষত এই ঘটনা সংঘটিত হৈছে। এটা পলিথিনৰ বেগত উদ্ধাৰ কৰা হৈছে কটা ভৰিখন। তদন্তৰ বাবে ঘটনাস্থলীত উপস্থিত হৈছে আৰক্ষী দল। প্ৰবাদ জনাওঁ যে নগাঁৱত মানুহৰ কটা ভৰি উদ্ধাৰক লৈ চাঞ্চল্য সৃষ্টি হৈছে। গৰৈমাৰী ঢিং ৰোডৰ কাষত এই ঘটনা সংঘটিত হ'ল। এটা পলিথিনৰ বেগত উদ্ধাৰ কৰা হৈছে কটা ভৰি। তদন্তৰ বাবে ইতিমধ্যে আৰক্ষী গৈ ঘটনাস্থলীত উপস্থিত হৈছেগৈ। ঢিং ৰোডৰ এই ঘটনা গৰৈমাৰী ঢিং ৰোডৰ কাষত এগৰাকী ব্যক্তিৰ কটা ভৰি উদ্ধাৰ কৰা হৈছে। এইখিনি মুহূৰ্তৰ আমি জনাইছোঁ আৰু দেখুৱাইছোঁ সেই দৃশ্য যে এখন কটা ভৰি উদ্ধাৰ কৰা হৈছে আৰু তাক লৈ চাঞ্চল্যৰ সৃষ্টি কৰিছে। কোনো লোকে হত্যা কৰি এনেদৰে হয়তো অংগ কাটি সেই স্থানত এয়া ভৰি এটা পেলাই থৈ গৈছে। গৰৈমাৰী ঢিং ৰোডৰ কাষত উদ্ধাৰ কৰা হৈছে এটা পলিথিনৰ বেগত এখন কটা ভৰি। তদন্তৰ বাবে ইতিমধ্যে এই ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈছে। তদন্ত আৰম্ভ কৰিছে। কোরপরা আহিলে কটা ভরিখন তাক লৈ অনুসন্ধান আরম্ভ করেছে আরক্ষী। বর্তমান আমি দেখাইছো যে গৰৈমাৰী ঢিং ৰোডত এনে ধরনের এটা যান বাহনের যে চলাচল আছিল সেই ক্ষেত্রতো কিছু এনে ধরনে বাধা প্রদান করা হয়েছে। কটা ভরি এখন উদ্ধার করা হয়েছে। পলিথিনত মেরিয়াই থাকা অবস্থাত এটা কটা ভরি উদ্ধার করাক লৈ চাঞ্চল্যয় বিরাজ করেছে। কোনো দুর্বৃত্তই কোনো লোকক হত্যা করে এনে ধরনে হয়তো দেহর অঙ্গ পেলাই থৈ গৈছে আৰু আন আন অংগ আশে পাশে থাকিব পাৰে নেকি সেই অনুসন্ধান আৰক্ষীয়ে বা তদন্ত আৰক্ষীয়ে ইতিমধ্যে আৰম্ভ কৰিছে। কিন্তু এটা কটা ভৰি উদ্ধাৰক লৈ নগাঁৱত চাঞ্চল্য বিৰাজ কৰিছে। কলিয়াবৰত বাঘৰ মুক্ত বিচৰণক লৈ প্ৰশাসনৰ নিৰ্দেশনা। বন ৰজাৰ বিচৰণস্থলীত ৰাইজৰ চিঞৰ বাখৰ নিষিদ্ধ কৰিছে প্ৰশাসনে। বাঘৰ বিচৰণস্থলীত সাময়িকভাৱে শ্ৰমিকৰ কাম কাজ বন্ধ কৰাৰ নিৰ্দেশ দিয়া হৈছে। শিলঘাট মৰাপাত কলৰ পৰা শিলঘাট কামাখ্যা মন্দিৰ হৈ কামাখ্যা গাঁও সংযোগী পথটোৰে যাতায়াত নিষিদ্ধ কৰিছে প্ৰশাসনে। ত্ৰিশূলধাৰী মন্দিৰ পথতো যাতায়াতৰ নিষেধাজ্ঞা আৰোপ কৰা হৈছে। সন্ধিয়া 4 বজাৰ পৰা
অর্থাৎ বিয়লি 4 বজাৰ পৰা পুৱা 9 বজালৈকে নিষিদ্ধ কৰা হৈছে যাতায়াত ত্ৰিহুলধাৰী মন্দিৰ সমীপৰ সংৰক্ষিত বনাঞ্চলত নিষিদ্ধ কৰা হৈছে মানুহৰ প্ৰৱেশ আৰক্ষী বন বিভাগে নিৰীক্ষণ ৰাখিছে বাঘে বিচৰণ কৰা স্থানসমূহ আৰু বাঘ দেখিলে লবলগীয়া সাৱধানতা সন্দৰ্ভত ৰাইজক সজাগ কৰিবলৈ সংশ্লিষ্ট কৰ্তৃপক্ষক প্ৰশাসনে নিৰ্দেশনা জাৰি কৰিছে মহকুমা প্ৰশাসনে ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতাৰ 2023-163 ধাৰাৰ অধীনত জাৰি কৰিছে এই নিৰ্দেশনা শনিবাৰৰ পৰা ইয়াত পিঞ্জিৰা পাতিছিলোঁ বাঘটো ধৰাৰ ক্ষেত্ৰত আজি চাৰিদিন ধৰি মানে পিঞ্জিৰাবদ্ধ হোৱা নাই আৰু ছাগলীটো মানে এজেগাতে থকাৰ হেৰিয়াত মানে অলপ বেমাৰী নিচিনা দেখা গৈছে সেইকাৰণে বাঘৰ গতিবিধি চাবৰ কাৰণে আজি আমি ইয়াত আৰু 10-11টা কেমেৰা সংস্থাপন কৰিম য'ত বাঘৰ গতিবিধিটো আমি বেছিকৈ দেখা পাওঁ তাতে আমি পিঞ্জিৰাটো আকৌ পাতিবলৈ চেষ্টা কৰিম আৰু যিটো সোণাৰী আমাৰ যিটো উপখণ্ড আছে আমি কেম্পলৈ লৈ যাম বাঘৰ মানে এতিয়া পিঞ্জিৰাৰ ওচৰত আশে পাশে আমি কালি আঁতৰত খোজ পাইছিলোঁ গতিকে এতিয়া পিঞ্জিৰাত যেতিয়া চাৰিদিন পৰা নাই সেই হিচাপত মানে আমি সেইকাৰণে পিঞ্জিৰাটো ভাবিছোঁ যে অন্য ঠাইত পতা এতিয়া কেমেৰা আমি কোন কোন অঞ্চলত পাতিলে সুবিধা আমি কেমেৰা অহাৰ পিছত আমি নিজেই তহলদাৰী কৰি সেই জেগা পৰীক্ষা কৰিবলৈ আমি তেতিয়া চোৱাৰ ব্যৱস্থা কৰিম বৰপেটাত নকল সোণসহ গ্ৰেপ্তাৰ 3 প্ৰবঞ্চক হাউলিৰ ফুলকি পাৰত আৰক্ষীৰে চলালে অভিযান ধৃত ৰচিদুল হক আব্দুৰ ৰহিম আৰু হুছেইন আলী ধৃত আব্দুৰ ৰহিমৰ ঘৰত চলিছিল অভিযান ধৃত ৰচিদুল হকে লক্ষীমপুৰৰ পৰা বিক্ৰীৰ বাবে আনিছিল নকল সোণ পুনৰবাৰ জনাইছোঁ বৰপেটাত নকল সোণসহ 3 প্ৰবঞ্চকক গ্ৰেপ্তাৰ কৰা হৈছে হাউলিৰ ফুলকি পাৰত আৰক্ষীয়ে চলালে অভিযান ধৃত ৰচিদুল হক আব্দুৰ ৰহিম আৰু হুছেইন আলী তিনিওকে ইতিমধ্যেই গ্ৰেপ্তাৰ কৰি অভিযান আৰম্ভ কৰিছে আব্দুৰ ৰহিমৰ ঘৰত চলিছিল অভিযান ধৃত ৰচিদুল হকে লক্ষীমপুৰৰ পৰা বিক্ৰীৰ বাবে আনিছিল নকল সোণখিনি ড্ৰাগছ আসক্ত যুৱকৰ দলক লৈ মহানগৰীত উত্তপ্ত পৰিস্থিতি ৰাইজে কৰাক্ত কৰিলে ড্ৰাগছ আসক্ত 8জনকৈ যুৱকক হেঙেৰাবাৰীৰ লিচুবাগানৰ মিলিজুলি পথত এই ঘটনা ড্ৰাগছ ক্ৰয়ৰ বাবে যুৱকৰ পৰা উদ্ধাৰ কৰা হৈছে নগদ 1,00,000 টকা আৰু ৰাইজে জব্দ কৰিছে যুৱকৰ দলটোৰ ৱেগনাৰ বাহন আৰু 2খনকৈ বাইক হেঙেৰাবাৰীৰ লিচুবাগানত এই ঘটনা ড্ৰাগছ আসক্ত যুৱকৰ লৈ মহানগৰীত এই সৃষ্টি হৈছে এনেধৰণৰ উত্তপ্ত পৰিস্থিতিৰ ড্ৰাগছ আসক্ত 8জনকৈ যুৱকক আৰক্ষীয়ে কৰাক্ত ৰাইজে কৰাক্ত কৰিছে হেঙেৰাবাৰী লিচুবাগানৰ মিলিজুলি পথত এই ঘটনা সংঘটিত হৈছে ড্ৰাগছ ক্ৰয়ৰ বাবে যুৱকৰ পৰা উদ্ধাৰ কৰা হৈছে নগদ 1,00,000 টকা ৰাইজে দল যুৱকৰ দলটোক কৰাক্ত কৰিছে আৰক্ষী গতাই দিছে ৱেগনাৰ বাহন আৰু 2খনকৈ বাইক দলটোৰ পৰা জব্দ কৰা হৈছে আদালতত হাজিৰ কৰা হ'ল বিশাল ফুকনক বিশালৰ 9টা বেংক একাউণ্ট চিল কৰা হৈছে বিশালৰ একাউণ্টৰ পৰা 100 কোটি টকাৰ লেনদেনৰ তথ্য পোহৰলৈ আহিছে ডিব্ৰুগড়ত বিশাল ফুকনৰ 2টাকৈ কাৰ্যালয় আছে চিৰিং চাপৰি আৰু বৈৰাগী মঠত আছে 2টা কাৰ্যালয় বিশালৰ 2টা কাৰ্যালয়তে মুঠ 9গৰাকী কৰ্মচাৰী আছে মাহত 2,30,000 টকা দৰমহা দিয়ে কৰ্মচাৰীসকলক ব্যক্তিগত একাউণ্টৰ পৰা ধন বিনিয়োগ কৰি আছিল বিশালে চুমি বৰাৰ ভাতৃ ৰাজীৱ বৰাক আজি থানাত হাজিৰৰ নিৰ্দেশনা দিয়া হৈছে আৰক্ষীয়ে থানাৰ পৰা যাবলৈ দিয়ে বিশালৰ মেনেজাৰ বিপ্লৱ হাজৰিকা কিন্তু 100 কোটি টকাৰ লেনদেনৰ তথ্য আহিছে পোহৰলৈ বিশালৰ যিটো 9টা বেংক একাউণ্ট চিল কৰি দিয়া হৈছে বিশালৰ একাউণ্টৰ পৰা 100 কোটি টকাৰ লেনদেনৰ তথ্য উন্মোচিত হৈছে ডিব্ৰুগড়ত বিশাল ফুকনৰ 2টাকৈ কাৰ্যালয় আছে চিৰিং চাপৰি আৰু বৈৰাগী মঠত আছে এই 2টাকৈ কাৰ্যালয় যি 2টাৰ পৰা ট্ৰেডিঙৰ নামত লোকৰ পৰা কোটি কোটি টকা এনেদৰে প্ৰবঞ্চনা কৰিছিল এইগৰাকী যুৱকে বিশালৰ 2টা কাৰ্যালয়তে আছিল মুঠ 9গৰাকী কৰ্মচাৰী য'ত মাহেকত 2,30,000 টকা দৰমহা দি অহা হৈছিল এই 9গৰাকী কৰ্মচাৰীক ব্যক্তিগত একাউণ্টৰ পৰাও ধন বিনিয়োগ কৰি আছিল বিশালে চুমি বৰা ভাতৃ ৰাজীৱ বৰাকো আজি থানাত হাজিৰৰ নিৰ্দেশ দিয়া হৈছে আৰক্ষীয়ে থানাৰ পৰাই যাবলৈ দিয়ে বিশালৰ মেনেজাৰ বিপ্লৱ হাজৰিকা ইফালে ডিব্ৰুগড়ত 2জন অনলাইন ট্ৰেডিং প্ৰবঞ্চক গ্ৰেপ্তাৰ বিশাল ফুকনৰ পিছত গ্ৰেপ্তাৰ হৈছে ৰঞ্জিত কাকতি ৰঞ্জিত কাকতিক গ্ৰেপ্তাৰ কৰি ডিব্ৰুগড় আৰক্ষীয়ে জেৰা চলাই আছে ৰঞ্জিত কাকতিৰ আনুমানিক লেনদেন প্ৰায় 1,200 কোটি টকা ডিব্ৰুগড়ৰ জীৱন ফুকন নগৰৰ পৰা গ্ৰেপ্তাৰ কৰিছিল ৰঞ্জিত কাকতিক ৰঞ্জিত কাকতিৰ ডাউন লাইনত আছে 1,00,000ৰো অধিক লোক বহু স্বাস্থ্য বিভাগৰ কৰ্মচাৰী জড়িত আছে বিনিয়োগ ব্যৱসায়ত অনলাইন ট্ৰেডিং FXত বিনিয়োগ কৰিছিল এইখিনি ধন নয়ডাৰ পৰা নিয়ন্ত্ৰিত হয় ট্ৰেডিং FX বিদেশতো আছে FXৰ বিশাল নেটৱৰ্ক
ৰঞ্জিত কাকতিৰ দৈনিক কমিশ্যন 10ৰ পৰা 12 লাখ টকা ৰঞ্জিতৰ বিৰুদ্ধে ছ'চিয়েল মিডিয়াত বিভিন্নজনে উত্থাপন কৰি আহিছিল অভিযোগ ট্ৰেডিং এফএক্স নামেৰে প্ৰবঞ্চনাৰ জাল পেলাইছিল ৰঞ্জিতে ধৃত ৰঞ্জিত কাকতিৰ ঘৰ ডিব্ৰুগড় জীৱন ফুকন নগৰত বিভিন্নজনৰ পৰা কোটি কোটি টকা আত্মসাত কৰাৰ অভিযোগ উঠিছে প্ৰবঞ্চনাৰ জালেৰে ৰঞ্জিতে কোটি টকাৰ বাসগৃহ নিৰ্মাণৰ অভিযোগ উত্থাপন হৈছে ট্ৰেডিং এফএক্সৰ লগত জড়িত টেঙাখাটৰ প্ৰফুল্ল বৰা পলাতক টেঙাখাটৰ প্ৰফুল্ল বৰা স্বাস্থ্য বিভাগৰ কৰ্মচাৰী ট্ৰেডিং এফএক্স বুলি আছে ৰঞ্জিত কাকতি ৰঞ্জিত কাকতি তাৰে আপুনি কিমান টকা ঘূৰাই পালে এতিয়ালৈকে মই এতিয়ালৈকে 1 লাখ মান পালোঁ আৰু 1000 মান আছিলে হয় মই পাছত আকৌ মানে ইনভেষ্ট কৰি দিছিলোঁ হয় সেইকাৰণে মই আপোনাৰ বিলতো মানুহ দি ইনভেষ্ট কৰাইছিল নেকি আপুনি নাই মই কোনো মানুহ চানু মই ইনভেষ্ট কৰা নাই মই অকল নিজেই কৰিলোঁ সেই টকা ক'ত কলৈ যায় ক'ত ইনভেষ্ট হয় কিবা গম পায় নেকি আপোনাৰ এইটোতো মই শুনামতে যে ট্ৰেডিং কৰে বুলি কৈছিলে হয় কথাটো সেইটো ইমানখিনিয়ে জানো মই আৰু আৰু কিমান মানুহ আছে ৰঞ্জিত কাকতি বহুত মানুহ আছে আমাৰ ট্ৰেডিং এফেক্সৰ মানে হায়েষ্ট ইয়াত অসমত যদি ক'ব পাৰি ট্ৰেডিং এফেক্সে 1 নম্বৰত হৈ আছে নেকি ইমান মানুহ আছে এতিয়া 12,000 কোটি টকাৰ বোলে কালেকশ্যন হৈছে বুলি শুনিছোঁ এতিয়া ৰঞ্জিত কাকতিক যে আৰক্ষীয়ে জিম্মাত লৈছে গম পাইছে নেকি অঁ কালি নিউজত চাইছিলোঁ সেইকাৰণে মই ইয়াত আহিছোঁ বাকী আৰু মানুহ আহি আছে আমাৰ আৰু মানুহতো এতিয়া ঠিককৈ মই ক'ব পৰা নাই কিন্তু মানুহতো ভাল মান আলৈ আছে নামকে আৰু ক'ত থাকে আপুনি মই ডিব্ৰুগড়ে শান্তিপাৰা হয় ন্যায়ালয়ৰ ওচৰলৈ যাব নেকি আপোনালোকে সেইকাৰণে আমি চব ইয়াত গোট খাম এতিয়া চবে আহি আছে ক'ৰ ক'ৰ পৰা আহিছে মানুহ যোৰহাটৰ পৰা আহিছে তিনিচুকীয়া তিতাবৰ দুলীয়াজান চবৰ পৰা মানুহ আহি আছে ফালে মহানগৰীৰ জালুকবাৰী আৰক্ষী চকীত আছামীৰ ৰহস্যজনক মৃত্যু লকআপৰ বাথৰুমত উদ্ধাৰ কৰা হৈছে অভিযুক্তৰ মৃতদেহ অভিযুক্ত লোকজনে আত্মহত্যা কৰা সন্দেহ কৰা হৈছে চুৰিৰ অভিযোগত দুদিন পূৰ্বে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল লোকজনক ঘটনাক গাব দিয়াৰ চেষ্টা কৰিছে জালুকবাৰী আৰক্ষীয়ে পুনৰবাৰ জনাওঁ যে মহানগৰীৰ জালুকবাৰী আৰক্ষী চকীত আছামীৰ ৰহস্যজনক মৃত্যুৰ ঘটনা লকআপৰ বাথৰুমত উদ্ধাৰ কৰা হৈছে অভিযুক্তৰ মৃতদেহ অভিযুক্ত লোকজনে আত্মহত্যা কৰাৰ সন্দেহ কৰা হৈছে চুৰিৰ অভিযোগত দুদিন পূৰ্বে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল লোকজনক আৰু সমগ্ৰ ঘটনা কিন্তু জালুকবাৰী আৰক্ষীয়ে এতিয়া গাব দিয়াৰ অভিযোগ উত্থাপন হৈছে ট্ৰেডিঙৰ নামত প্ৰবঞ্চনা ট্ৰেণ্ডিঙত বায়েক ভায়েক উদয়পুৰত 15 কোটি টকীয়া ৰাজকীয় বিয়া আৰু ঘনে ঘনে ঠাই সলনি কৰি গুৱাহাটীতে আত্মগোপন কৰি আছে ৰীল অভিনেত্ৰী চুমি বৰাই এবেলা যদি কোনোবা গায়কৰ ঘৰত আছে পিছবেলা বাট বুলিছে বন্ধু স্থানীয় আন এজন গায়ক অভিনেতাৰ ঘৰলৈ এনেদৰে গুৱাহাটীতে স্থান সলনি কৰি আৰক্ষীৰ চকু ধূলি দি আত্মগোপন কৰি আছে ৰীল অভিনেত্ৰীগৰাকীয়ে একে সময়তে আগতীয়া জামিনৰ বাবে চুমি বৰাই ইজনৰ পিছত সিজন নামী দামী অধিবক্তাৰ সৈতে যোগাযোগ কৰা বুলি জানিব পৰা গৈছে প্ৰবঞ্চক বিশাল ফুকনৰ গ্ৰেপ্তাৰ পিছৰে পৰা ৰীল অভিনেত্ৰী চুমি বৰা পলাতক অৱস্থান আছে সোমবাৰে নিশাৰ পৰা বন্ধ হৈ আছে চুমি বৰাৰ মোবাইল ফোন আৰু ইতিমধ্যেই আজি দীক্ষুৱে যি সংবাদ মাধ্যমৰ আগত ভাষ্য প্ৰদান কৰিছিল তেওঁলোকে উল্লেখ কৰিছিল যে চুমি বৰা বা তাৰ্কিক বৰাক তেওঁলোকে অনুৰোধ কৰিছিল আৰক্ষীৰ ওচৰত গৈ সকলো কথা ক'বলৈ বা আৰক্ষীৰ সৈতে সহযোগিতা কৰিবলৈ কিন্তু দীক্ষুৰ ঘৰৰ পৰা চুমি বৰা ওলোৱাৰ পিছৰে পৰা তেওঁৰ ফোন অফ কৰি ৰখা হৈছে বা কোনো ধৰণৰ যোগাযোগ নাই বৰ্তমান চুমি বৰা ক'ত আছে আৰু স্বামী তাৰ্কিক বৰাৰ জৰিয়তে চুমিয়ে উপাৰ্জিত ধন শ্বেয়াৰ মাৰ্কেটত বিনিয়োগ কৰিছিল ডিব্ৰুগড় আৰক্ষীৰ অনুৰোধত গুৱাহাটী আৰক্ষীয়ে চুমি তাৰ্কিকক বিচাৰি অভিযান চলাই আছে চুমি তাৰ্কিকে উজনি অসমত কেইবাখনো চাহ বাগানো ক্ৰয় কৰাৰ তথ্যও আৰক্ষীয়ে লাভ কৰিছে পেছাত এগৰাকী সাধাৰণ ফটোগ্ৰাফাৰ তাৰ্কিকৰ বৰাৰ সম্পত্তিৰ তালিকা দেখি এতিয়া আৰক্ষী হতবাক হৈ পৰিছে উজনিৰ কেইবাটাও প্ৰান্তত চোৰাং চিণ্ডিকেটতো ধন বিনিয়োগৰ তথ্য লাভ কৰিছে স্বামী তাৰ্কিক আৰু চুমিৰ বিৰুদ্ধে সম্প্ৰতি চুমি বৰাৰ মোবাইল কল হিষ্ট্ৰী নিৰীক্ষণত ৰাখিছে আৰক্ষীয়ে চুমিয়ে মোবাইল ফোন বন্ধ কৰি আত্মগোপন কৰা সন্দেহ কৰিছে আৰক্ষীয়ে শীঘ্ৰে স্বামী তাৰ্কিক বৰাকো আৰক্ষীয়ে তলব কৰাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে ইতিমধ্যে আৰক্ষীয়ে ৰীল অভিনেত্ৰী চুমি বৰাৰ স্বামী তাৰ্কিক বৰাৰ মহানগৰী ঘোঁৰামৰাৰ ঘৰতো অভিযান চলাইছে ট্ৰেডিঙৰ নামত প্ৰবঞ্চনা ট্ৰেণ্ডিঙত বায়েক ভায়েক উদয়
জয়পুৰত 15 কোটি টকীয়া ৰাজকীয় বিয়া। গায়ক দীক্ষু শৰ্মাৰ ঘৰতে লুকাই আছিল সুমি বৰা। সুমিৰ সৈতে আছিল স্বামী তাৰ্কিক বৰা। ঘটনা সন্দৰ্ভত মুখ খুলিছে দীক্ষু শৰ্মাই। দীক্ষুৰ ঘৰত থকাৰ সময়তে বশিষ্ঠ থানাৰ OCয়ে ফোন কৰিছিল তাৰ্কিকলৈ, কিন্তু তাৰ্কিকে ফোন উঠোৱা নাছিল আৰক্ষীৰ। মঙলবাৰ দিনটোৰ পৰা নিশা 12 বজালৈ আছিল দীক্ষুৰ ঘৰতে দুয়ো। নিশা 12 বজাৰ পিছত দুয়োকে ওলাই যাবলৈ কৈছিলো, এয়া দীক্ষুৱে দিয়া মন্তব্য আজি সংবাদ মাধ্যমৰ আগত। আৰু উদয়পুৰত সুমি তাৰ্কিকৰ বিয়ালৈও গৈছিল দীক্ষু শৰ্মাৰ পত্নী বিজেতা পাটগিৰি। বিশাল বা সুমিৰ পৰা টকা লোৱা নাই বুলি মন্তব্য দীক্ষুৰ। বিশালৰ ট্ৰেডিং কৰে বুলি জানিছিল দীক্ষুৱে। হঠাতে দীক্ষুৰ ঘৰত উপস্থিত হৈছিল স্বামীসহ সুমি বৰা। দুয়োকে দেখি হতবাক হৈ পৰিছিল দীক্ষু। আৰু এই সন্দৰ্ভত দীপাংকৰ, আমাৰ সতীৰ্থ সাংবাদিক দীপাংকৰ দাসৰ এক ৰিপৰ্ট। দীপাংকৰ সৈতে কি কথা বতৰা হৈছিল আমি আগবঢ়াই লৈছোঁ এক ৰিপৰ্ট। দীক্ষুদাই মুহূৰ্তত মোৰ লগত উপস্থিত আছে আৰু পূৰ্বতে জনাইছে যে হয় তেওঁলোকে গোটেই বিষয়টোত জ্ঞাত আছিলে। তাৰপিছত এই গোটেই আশ্ৰয়ৰ বিষয়টোক লৈ তেওঁলোকে এক প্ৰকাৰ আওকাণ কৰিছিল আৰু তেওঁলোকক ঘৰৰ পৰা আনকি খেদি পঠিওৱাৰ নিচিনা ঘটনা সংঘটিত হৈছিল। দীক্ষুদা, কোনটো সময়ৰ কথা আছিলে গোটেই তেওঁলোক আহিছিল বা কথা বাৰ্তা হৈছিলে? পৰহি আহিছিলে। পৰহি মোৰ কলেজত শ্ব' আছিল, নলবাৰী কলেজত অনুষ্ঠান আছিলে। তো অহাৰ পিছত মই তেওঁলোক দুজনক দেখিছোঁ, মই আছে আৰু যথেষ্ট চিন্তাত আৰু কিবা কিবি কথা পাতি আছে তেনেকে দুইজনে। কিন্তু অহাৰ পিছত আমি যেতিয়া আহিলে, অহাৰ পিছত আমি কিন্তু তেওঁলোকক যাবলৈ খুব মানে কৈছিলোঁ আৰু তাইও কৈছে নিজে যাবলে। মইতো ৰাখি থোৱা নাই, সিহঁতে আহিছিলে। এতিয়া আমাৰ ঘৰতো বহুত মানুহে আহে, সিহঁতে তেনেকে আহিলে। এতিয়া এইটো কথা মই ভবা নাছিলো যে মই আৰক্ষীক খবৰ দিব লাগে, কাৰণ আৰক্ষীয়ে তেওঁলোক বিচাৰি, মই তেওঁলোকক ইয়াৰ পৰা যাবলৈহে কৈছিলো আৰক্ষীৰ তাত। যিটো কথা আপুনি সুধিছে যে আৰক্ষীক খবৰ দিছিল, আৰু যিখিনি সময়ত তেওঁলোক গৈছে সেইখিনি সময়ত তাৰ্কিক বৰালৈ বশিষ্ঠ থানাৰ OCৰ ফোন আহিছে। আৰু আমি তেতিয়া আমি যেতিয়া পঠিয়াই দিলো আমি ভাবিছো কি তেওঁলোকে আৰক্ষীকে, আমি নিজৰ ফালৰ পৰা কৈছো যে যোৱা তোমালোকে গৈ আৰক্ষীক তোমালোকে নিজে ধৰা দিয়া, কিবা যদি আছে কোৱা, তোমালোকে কোঅপাৰেট কৰা, সেইখিনি কথা আমি নিজে কৈছো। আৰু তেতিয়া আমি গম নাপাওঁ যে তেওঁলোকে আৰক্ষীক কৰা নাই। আৰু ইমান মইতো কালি দিনৰ এটা সময়লৈকে মই ফোনটো এইকাৰণে অফ কৰি থৈ দিছোঁ, মই ৱাইফাই অন কৰি থৈছোঁ, কাৰণ মোৰ ইমান মেণ্টেলি মই ডিষ্টাৰ্ব হৈ গৈছোঁ আৰু মই বহুত মানে ভিতৰত মই আঘাত পাইছোঁ যে এনেকুৱা মানুহ টিভি স্ক্ৰীণত ইমান বেয়াকৈ অহাৰ পিছত এই মানুহবিলাক আমাৰ লগত জড়িত হৈ আছিলে, আমাৰ ঘৰলৈ আহিছে। আৰু মই কেতিয়াও নাৰাখিলোহেঁতেন গম নাপালে যদি মোক তাৰ্কিক বৰাই যদি নকৰিলেহেঁতেন যে বা আমি এনেকৈ তাইৰ মন চন বেয়া আমি যাব বিচাৰিছোঁ, মই কেতিয়াও আহিব নিদিলোহেঁতেন। তাৰ্কিক বৰাৰ বহু সম্পত্তিৰ তথ্য ওলাইছে। মই আজিহে এতিয়া অলপ আগতে মোৰ এজনী বান্ধৱীয়ে মোক ফোন কৰি কৈছে এনেকৈ বহুত সম্পত্তি ওলাইছে, মই আজিহে গম পাইছোঁ। কাৰণ তাৰ্কিক বৰাক মই বহুত বছৰৰ পৰা একেলগে আমি কাম কৰিছোঁ, কিন্তু মই জানা নাছিলোঁ যে তাৰ্কিক বৰায়ো এনেকুৱা ইমান ধনী মানুহ। কাৰণ তাৰ্কিক বৰাৰ ঘৰতো গৈছোঁ, কিন্তু তাৰ্কিক বৰাৰ তেনেকুৱা এটা ঘৰ মানে চিম্পল গুৱাহাটীৰ ঘৰ এটা দেখিছোঁ। তাৰ পিছত তাৰ্কিক বৰাই চিম্পলকৈ থকা ল'ৰা এটা দেখিছোঁ কাম কৰোঁতে। সদায় আমি যেতিয়া ফটোগ্ৰাফীৰ কাম কৰিব যাওঁ, ৱেডিং কৰিব যাওঁ, একেই তাৰ টীমত বহুত ল'ৰা থাকে, তেনেকৈ আমি কাম কৰিছোঁ। আৰু আমি ভিতৰৰ বস্তুবিলাক মই দীক্ষুৱে চাবলৈ কেতিয়াও নাযাওঁ। আৰু হয় আমাৰ এইটো ভুল হৈছে, ইমান ডাঙৰ এটা ক্ৰাইম কৰি যোৱা মানুহক লগত আমি একেলগ হৈছিলোঁ, কিন্তু এইটো নহয় যে সুমি বৰা এতিয়া সামাজিক ছোৱালী। আজি 2 বছৰত বহুত মিউজিক ভিডিঅ' কৰিছোঁ, কিন্তু সেই মিউজিক ভিডিঅ'বিলাকত বিভিন্ন কণ্ঠশিল্পীৰ মিউজিক ভিডিঅ' আছে। গতিকে এতিয়া চবেইটো তাইৰ লগত কাম কৰিছে, নকৰাকৈতো কোনো নাই, বিভিন্ন অভিনেতা অভিনেত্ৰীয়েও কাম কৰিছে। গতিকে তেওঁলোকে জানিছিল নেকি তেওঁলোক তেনেকুৱা বুলি? তেনেকৈ ময়ো নাজানো, কাৰণ ময়ো মেকআপহে কৰোঁ তাৰমানে। তাৰ মাজতে বহুত ট্ৰেডিঙৰ কথাটো আলোচনা হৈছিল নেকি বা কাৰোবাক পইচা ইনভেষ্ট কৰা কথা? সেইবিলাক কথা মই নাপাতোঁ। আৰু মই নিজেও পইচা জমা কৰাও মানুহ নহয়, আৰু পইচা পাতিৰ কথা মই ইমান নাজানো। পইচা লৈ মই ইমান ক্ৰেজি নহয়, হলে মই বিভিন্ন ধৰণে সিহঁতক দেখি দেখি ময়ো তেনেকে মই লাইফষ্টাইল কটাব পাৰিলোহেঁতেন। মই বহুত দিন পূৰ্বৰ কথা, বহু দীক্ষুদা ঘৰত নাছিলে, নলবাৰী সেই সংগীতানুষ্ঠানত আছিলে, আপুনি দেখিছিলে তেওঁক লগক মানসিকভাৱে কি ধৰণৰ তেওঁলোকৰ? সুমিয়েতো বহুত কান্দি আছিলে, তাৰ্কিকে বুজাই আছিলে, কিন্তু সিহঁতে কথা পাতি আছিলে আৰু মোক বাৰে বাৰে কৈছে বিজিবা বিজিবা বিশাল বাচি যাব ন, একো কৰা নাই যেতিয়া সিটো বাচি যাব। অচিন্তা আছিলে বিশালক লৈ চিন্তা, আৰু মই নিজেও মই ইমান আচলতে মই নিজে সিহঁতে কি কথা পাতিছে মই ইমান ইনভলভ হ'ব বিচৰা নাছিলো।
এই এক বজাৰ পৰা নিশা ন বজালৈ কি ধৰণৰ কথা পাতিলে, ইমান সময় তেওঁলোকে কি টেনচনত আছিলে, কি কৈ আছিলে আপোনালোকক? মই সেইখিনি সময়ত মই নিজে এখন চিনেমা চাইছো, আপোনালোকে উলিয়ালে মোৰ ঘৰত, মই নিজে বহি মই চিনেমা চাইছো, মই চিনেমা চাইছো, কাৰণ মই নিজে নিজে মই পাৰ্চনেল কথা আৰু ইমান মই নিজে সোমাব বিচৰা নাই কথাটো। তেওঁলোকে মানসিকভাৱে ভাগি পৰিছে যে আহিবলৈ বিচাৰিছে। আৰু ইয়াৰ লগতে সময় আছে বাতৰি বা বিদায় লোৱাৰ। নমস্কাৰ। আরে ভাই, এনে নাম্বার ওয়ান কন্ট্রাক্টর হয়েছো নাকি? সরু কালের প্রায় ব্যবসায় করে আছো, সর্বোত্তম টি এম টি। এইটো মাইথন স্টিল নহয়, সস্তা হয় বস। স্ট্রং মানে মাইথন স্টিল। ঠিক।